পাপৰি যোৱাকালিৰ পৰা এই যি আচলতে জলপৃষ্ঠ বৰাক আন যিসমূহ নৈ উপনৈসমূহৰ জলপৃষ্ঠ কমিবলৈ ধৰিছে আৰু এই কমা যি ধাৰা অব্যাহত আছে আজিও দেখিবলৈ পোৱা গৈছে ঘণ্টাত 3 বা 2 সেন্টিমিটাৰকৈ পানীসমূহ কমি আছে আৰু ইয়া যথেষ্ট ভাল কিন্তু যিসমূহ অঞ্চল ইতিমধ্যে ডুব গৈছিল মতাউৰি ছিংগি হওক বা আন যি বাবে বৰাক আন নৈ উপনৈৰ পানীসমূহ ভিতৰৰ বাবদ প্ৰৱেশ কৰি ডুব গৈছিল সেইসমূহ অঞ্চলত এতিয়াও পানী আছে পানী কিছুটা হ'লেও আচলতে বানাক্ৰান্তসকলে সকাহ পাইছে যদিও কিন্তু হাহাকাৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে মই এই মুহূৰ্তত আছোঁ আচলতে পাপলি মই এই মুহূৰ্তত যি শিলচৰ বিমানবন্দৰ সংযোগী যিটো VIP পথ এই VIP পথৰ এটা দৃশ্য মই আপোনাক দেখুৱাম বানৰ পাছত দেখিবলৈ পোৱা গৈছে টাইয়ে বিভিন্ন খহনীয়াৰ সৃষ্টি হৈছে আৰু শিলচৰ বিমানবন্দৰ সংযোগী যিটো পথ সেই VIP পথত ভয়ানক খহনীয়া কবলত পৰিছে আৰু খহনীয়াৰ যি পৰিস্থিতি মই অকণমান আপোনাক দেখাই আছোঁ এয়া VIP পথ আৰু VIP পথত দেখিবলৈ পোৱা গৈছে হঠাৎকৈ এনেদৰে খহি আচলতে তলত যি ৰাজপথটো তলত গুচি গৈছে এনেদৰে পৰিৱেশৰ সৃষ্টি হৈছে এই মুহূৰ্তত এই পথৰ আচলতে ওৱান ৱে বাবে চলাচলৰ ব্যৱস্থা কৰি দিয়া হৈছে এই যিটো পথৰ সম্পূৰ্ণভাৱে বন্ধ কৰা হৈছে চলাচল কিন্তু যথেষ্ট ভয়ানক এটা পৰিস্থিতি যিকোনো মুহূৰ্তত VIP পথ আচলতে খহি তলত পৰি যাব পাৰে এয়া যথেষ্ট আচলতে ভয়ানক এটা খহনীয়াৰ কবলত পৰিছে শিলচৰ যি বিমানবন্দৰ সংযোগী যিটো VIP পথ আৰু বিমানবন্দৰ একেবাৰে নিজ কাষত থকা এই অঞ্চলটো হৈছে আৰু এই কুম্বিগ্ৰাম আৰু কুম্বিগ্ৰামত দেখিবলৈ পোৱা গৈছে এনেদৰে আচলতে হঠাৎকৈ যি VIP পথ আছিল VIP পথ খহি তলত গুচি গৈছে আৰু এনেদৰে যি পথৰ আধা অংশ ইতিমধ্যে খহি গৈছে আৰু গোটেই পথযোৰা আচলতে দেখিবলৈ পোৱা গৈছে এনেদৰে বিশাল বিশাল ফাট ধৰিছে ফাট মেলিছে আৰু এনেদৰে আচলতে পৰ্যায়ক্ৰমে তললৈ গুচি গৈ আছে আৰু এই যি VIP পথৰ এই যিটো অংশ আছিল অৰ্থাৎ এই যিটো অংশ আছিল এই অংশ দি ইতিমধ্যে বাহন চলাচল বন্ধ কৰি দিয়া হৈছে ওৱান ৱে বাবে বাহন চলাচলৰ ব্যৱস্থা কৰা হৈছে কিন্তু কিমান দিনলৈকে আচলতে এনেদৰে চলিব ইয়াৰ আটাইতকৈ ডাঙৰ কথা যিহেতু VIP পথ আৰু যেনেদৰে খহনীয়াৰ কবলত পৰিছে এয়া কিন্তু যিকোনো মুহূৰ্তত গোটেই পথছোৱা এই যিটো কেইবা মিটাৰ অংশ লৈ যে ইয়াতে আচলতে খহনীয়াৰ কবলত পৰিছিল আৰু গোটেই পথটো খহি যাব পাৰে বিমানবন্দৰ ইয়াৰ পৰা মাত্ৰ আচলতে 10 মিটাৰ দূৰত্ব অৱস্থিত ইয়াৰ বিমানবন্দৰৰ যিটো মূল গেট এই ইয়াতে আচলতে মূল গেট আৰু মূল গেটৰ পৰা ওলাই আহিলেই এনেদৰে আচলতে খহনীয়াৰ কবলত পৰিছে আৰু সেয়াহে যথেষ্ট আচলতে উদ্বেগজনক এটা খবৰ ইয়া VIP পথৰ শিলচৰ VIP পথৰ এনেদৰে অৱস্থা হৈছে কেইবা মিটাৰ অংশত এনেদৰে আচলতে এনেদৰে যি খহনীয়াৰ কবলত পৰিছে আৰু ইতিমধ্যে প্ৰায় 50 মিটাৰকৈ অংশ ইতিমধ্যে খহি বিমানবন্দৰলৈ এতিয়া যাতায়াত সুচল হৈ আছে নে মকসুদুল সেই পথেৰে ফাটৰ সৃষ্টি হৈছে পাপৰি এই মুহূৰ্তত আপুনি চাব পাৰিব এয়া চাওক এনেদৰে ওৱান ৱে অৰ্থাৎ এই যিখন বাহন এইফালৰ শিলচৰৰ পৰা বিমানবন্দৰ অভিমুখে আহি আছিল কিন্তু বাহনখন একচুৱেলি এইটো পথেৰে আচলতে আহিব লগা হৈছিল কিন্তু ওৱান ৱে বাবে এইটো আন ৰোডত আচলতে ডাইভাৰ্ট কৰি দিয়া হৈছে কিন্তু এই ৰোডতো দেখিবলৈ পোৱা গৈছে ফাটল এনেদৰে আচলতে যিসমূহ বাহন চলাচল কৰি আছে বাহনসমূহক ওৱান ৱে বাবে চলাচল কৰিবলৈ দিয়া হৈছে কিন্তু যিহেতু VIP পথ আৰু বিমানবন্দৰৰ যিসমূহ বিমান যাত্ৰীসকল অহা যোৱা কৰি থাকে গণাই এইটো পথেৰে যাত্ৰীসকল অহা যোৱা কৰি থাকে আৰু বাহনসমূহ চলাচল কৰি থাকে আৰু সেয়াহে ইয়াত আচলতে এই মুহূৰ্তত যথেষ্ট আচলতে এটা বিপদজনকভাৱে এটা পৰিস্থিতিৰ সৃষ্টি হৈছে কিয়নো যিকোনো মুহূৰ্তত এই অংশটো আচলতে খহি তলত গুচি যাব পাৰে কিয়নো ইয়াত ইতিমধ্যে অৰ্ধেকজোৰা অংশ ইতিমধ্যে তলত গুচি গৈছে খহি গৈছে কিন্তু ইয়াত দেখিবলৈ পোৱা গৈছে ইয়াত চাওক আপুনি ইয়াত চাওক এনেদৰে ফাট মেলিছে আৰু এইসমূহ ফাট এনেদৰে বিভিন্ন অংশত আছে এই প্ৰায় 100 মিটাৰকৈ অংশত এনেদৰে দেখিবলৈ পোৱা গৈছে ফাটসমূহ আছে আৰু এই যি পৰিস্থিতিৰ মাজত এতিয়া চলাচল কৰিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু যিকোনো মুহূৰ্তত আচলতে এই যি অঞ্চলটোত আচলতে বাহন চলাচল স্তব্ধ হৈ যাব পাৰে কাৰণ যি পথটো আছে পথটো খহি তলত গুচি যাব এই মুহূৰ্তত যি আচলতে বতৰ ভাল আছে বা আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছে কোনো ধৰণৰ বৰষুণ হোৱা নাই আৰু যদি বৰষুণ হয় তেনেহ'লে যিকোনো মুহূৰ্তত যিকোনো অঘটন সংঘটিত হ'ব পাৰে আৰু ঠিক আছে মকসুদুল চৌধুৰী আমি আপোনাক বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি দেখুৱালে পোনপটীয়াকৈ আৰু সেই দৃশ্যটো হৈছে শিলচৰ বিমানবন্দৰলৈ যোৱা মূল সেই পথছোৱা গতিকে VIP ৰোড আৰু সেই VIP ৰোডতেই এতিয়া এটা অংশ খহনীয়া এনেদৰে খহাই নিছে আৰু কিছু পৰিস্থিতি অৱনতি হ'লে সেই পথছোৱা সম্পূৰ্ণৰূপে নিশেষ হোৱাৰ পথত ওৱান ৱে হৈ সেই স্থানেৰে এটা বিমানবন্দৰলৈ বাহনসমূহ চলাচল কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু এবাৰ বাৰুকৈ ভূমিস্খলনে প্ৰভাৱ পেলাইছে বৰাক ভেলীৰ 3খনকৈ জিলাতে
আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত